বন্ধুবন্ধুসকল আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো। আপোনালোকৰ বাবে এই মাৰ্চ মাহৰে পৰা হলনি হ'ব তিনিটাকৈ নতুন নিয়ম। আপোনালোকে সেই তিনিওটা নতুন নিয়ম পালন কৰিব লাগিব আৰু সেই তিনিওটা নিয়ম আপোনালোকৰ বাবে অত্যন্ত প্ৰয়োজনীয়। তো বন্ধু বান্ধৱীসকল, কোভিড-19ৰ ওপৰতো এটা আছে খুব সুন্দৰ নিয়ম, আৰু লগতে যিসকলে নেকি চাকৰি বাকৰি বিচাৰি ফুৰিছে তেওঁলোকৰ বাবেও এটা নতুন নিয়ম উলিয়াইছে। তো বন্ধু বান্ধৱীসকল, সেই তিনিওটা নতুন নিয়মনো কি মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰী পাঞ্জিত গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতেই লাইক এটা কৰিব, লগতে ভিডিঅ'টো সকলোলৈকে শ্বেয়াৰ কৰিব, সকলোৱে যাতে ইনফৰ্মেশ্যনটো জানিব পাৰে। আগবাঢ়িছোঁ প্ৰথমটো সলনি হ'ব লগা নিয়মৰ ফালে। বন্ধু বান্ধৱীসকল, আপোনালোকে 31 মাৰ্চৰ পাছৰে পৰা অৰ্থাৎ 1 এপ্ৰিল তাৰিখৰে পৰা আপোনালোকে যি নেকি এমপ্লয়মেণ্ট চাৰ্টিফিকেট বুলি কয় বা এমপ্লয়মেণ্ট নাম্বাৰ, এক্সেঞ্জ নাম্বাৰ যিটো কোৱা হয়, সেই এমপ্লয়মেণ্ট চাৰ্টিফিকেট বা এক্সেঞ্জৰ নাম্বাৰটো আপোনালোকে 31 মাৰ্চৰ পাছত অনলাইনৰ জৰিয়তে ল'ব লাগিব। আপোনালোকে যদি আগতে এক্সেঞ্জৰ নাম্বাৰ উলিয়াই ৰাখিছিলে তেনেহ'লে সেই এক্সেঞ্জৰ নাম্বাৰ এতিয়াৰে পৰা গ্ৰহণযোগ্য নহ'ব। আপুনি ক'ৰবাত ইণ্টাৰভিউ দিবলৈ গ'লে এতিয়াৰে পৰা অনলাইনৰ জৰিয়তে উলিওৱা এমপ্লয়মেণ্ট নাম্বাৰ বা এক্সেঞ্জ নাম্বাৰহে প্ৰযোজ্য হ'ব। তো আপুনিতো চাগে নিশ্চয় আগতে অফিচত গৈ, এমপ্লয়মেণ্ট অফিচত গৈ আপোনালোকে নম্বৰ উলিয়াইছিলে, কিন্তু সেই নম্বৰ বা সেই চাৰ্টিফিকেট এতিয়াৰে পৰা কাম নকৰিব 31 মাৰ্চৰ পাছত। আৰু 31 মাৰ্চৰ আগত আপোনালোকে অনলাইনৰ জৰিয়তে উলিওৱাখনহে ল'ব লাগিব। মই স্ক্ৰীণত আপোনালোকক ৱেবছাইটটো দি দিছোঁ, সেই ৱেবছাইটটোত গৈ উলিয়াব পাৰিব বা ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো লিংকটো পাই যাব, তাত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব অতি সহজতে, খুব কম সময়ৰ ভিতৰতে এমপ্লয়মেণ্ট নাম্বাৰটো পাই যাব। তো আপোনাৰ বাৰু এমপ্লয়মেণ্ট নাম্বাৰ বা এক্সেঞ্জৰ নাম্বাৰ আছেনে নাই কমেণ্ট এটা কৰি জনাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰ সলনি হ'ব লগা নিয়মটোৰ ফালে। বন্ধু বান্ধৱীসকল, এতিয়ালৈকে কেৱল 15 বছৰৰ ওপৰৰ যিমানবোৰ নেকি ল'ৰা ছোৱালী আছে, শিশু আছে, তেওঁলোককহে কেৱল কৰোণা ভাইৰাছৰ ভেকচিন দিয়া হৈছিলে। কিন্তু নতুনকৈ ঘোষণা কৰিছে যে এতিয়াৰে পৰা 12 বছৰৰ পৰা ধৰি 14 বছৰৰ যিমানবিলাক ল'ৰা ছোৱালী আছে সকলোৱে কৰোণা ভাইৰাছৰ ভেকচিন ল'বই লাগিব, সেইটো বাধ্যতামূলক। আৰু লগতে জনাইছে যে যিসকলৰ বয়স নেকি 60 বছৰতকৈ ওপৰ হৈছে তেওঁলোকে মাৰ্চৰ পাছতেই বুষ্টাৰ ড'জটো ল'ব লাগিব। মাৰ্চ মানে 16 মাৰ্চৰ পাছৰে পৰা বুষ্টাৰ ড'জটো ল'ব লাগিব। তো আপোনাৰ ঘৰত যদি 14 বছৰৰ আৰু 12 বছৰৰ ভিতৰৰ ল'ৰা ছোৱালী আছে তেনেহ'লে তেওঁলোকক দিব লাগিব কৰোণা ভাইৰাছৰ ভেকচিন, আৰু তেওঁলোকক চাৰ্টিফিকেটখন প্ৰয়োজন হ'ব বিভিন্ন কামত। হয়তো এডমিশ্যন লোৱাৰ সময়ত চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব বা ক'ৰবাত যাবৰ সময়ত চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব, মুঠতে কৰোণা ভাইৰাছৰ বেজি লোৱা চাৰ্টিফিকেটখন প্ৰযোজ্য হ'ব 12 বছৰৰ পৰা ওপৰৰ সকলোৰে বাবে। গতিকে আপুনি যদি এতিয়াও কৰোণা ভাইৰাছৰ দুয়োটা ড'জ লৈ চাৰ্টিফিকেট উলিওৱা নাই তেনেহ'লে অতি সোনকালে উলিয়াই লওক, নহ'লে আপোনালোকৰ কাৰণেই বিপদ হ'ব। আগবাঢ়িছোঁ একেবাৰে শেষৰটো সলনি হ'ব লগা নিয়মৰ ফালে, NOC অৰ্থাৎ নো অবজেকশ্যন চাৰ্টিফিকেট। আপুনি কিবা এটা কাম যেতিয়া কৰিবলৈ যায় তেতিয়া NOCৰ বহুত প্ৰয়োজন হয়, নো অবজেকশ্যন চাৰ্টিফিকেটৰ প্ৰয়োজন হয়। আপুনি ক'ৰবাৰ পৰা এটা লোন লৈছিলে, লোনটো শেষ হ'ল, তেতিয়াও আপোনালোকক NOCৰ প্ৰয়োজন হয়। আপুনি যদি চাকৰি বাকৰি এপ্লাই কৰিবলৈ গৈছে তেতিয়াও NOCৰ প্ৰয়োজন হয়, মানে নো অবজেকশ্যন চাৰ্টিফিকেট, যে মানুহজনৰ কোনো ধৰণৰ কেছ কাছাৰ নাই, মানুহজন একদম চিধা চাধা মানুহ, তো তাৰ কাৰণে এখন নো অবজেকশ্যন চাৰ্টিফিকেটৰ প্ৰয়োজন হয়। আপোনালোকে নিশ্চয় জানে কেতিয়াবা ঘৰ কিনিবৰ সময়তো নো অবজেকশ্যন চাৰ্টিফিকেট লাগে, কেতিয়াবা ভাড়াঘৰত যদি আপুনি থাকিবলৈ যায় তেতিয়াও বহুলোকে নো অবজেকশ্যন চাৰ্টিফিকেট বিচাৰে, বা কেতিয়াবা কি হয় আপুনি ক'ৰবাত বেলেগ ক'ত ট্ৰেভেল কৰিবলৈও নো অবজেকশ্যন চাৰ্টিফিকেট বিচাৰে কিছু কিছু ক্ষেত্ৰত। তো বন্ধু বান্ধৱীসকল, এতিয়াৰে পৰা আপোনালোকে ঘৰ কিনাৰ ক্ষেত্ৰত বা এতিয়াৰে পৰা আপোনালোকে দোকান বজাৰ কিনাৰ ক্ষেত্ৰত বা আপোনালোকে এতিয়াৰে পৰা মাটি বাৰী কিনাৰ ক্ষেত্ৰত এইবিলাক ক্ষেত্ৰত NOC দিয়াৰ প্ৰয়োজন নাই, NOC বাধ্যতামূলক নহয়, সকলো ক্ষেত্ৰতে নহয়। কিন্তু আপুনি যদি ঘৰ কিনিবলৈ লৈছে তেতিয়া আপোনালোকক NOC নালাগে, আপোনালোকে যদি মাটি বাৰী কিনিবলৈ লৈছে তেতিয়া আপোনালোকক NOC নালাগে, আপোনালোকে যদি দোকান বজাৰ কিনিব বিচাৰিছে তেতিয়া আপোনালোকক NOC নালাগে। বাকী আপোনালোকে চাকৰি বাকৰিৰ ক্ষেত্ৰত বাৰু সেইটো পাছৰ কথা, কি কি নিয়ম মানে সেইটো বেলেগ কথা। তো বন্ধু বান্ধৱীসকল, এই তিনিটা সলনি হ'ব এই মাৰ্চ মাহৰ পাছত। তো আটাইতকৈ প্ৰয়োজনীয় হৈছে যে আপোনালোকৰ ঘৰত যদি 12 বছৰতকৈ ওপৰৰ ল'ৰা ছোৱালী আছে তেওঁলোকক বেজী দিয়াটো 16 মাৰ্চৰে পৰা আৰম্ভ কৰিব, আৰু 60 বছৰতকৈ ওপৰ থকাবিলাকক বুষ্টাৰ ড'জ দিব 16 মাৰ্চৰ পৰা। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানকেইটাই আছিলে, কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব। যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ।
জয় অসম।